Hey guys, good morning. মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম। আজি মই এফালে যাবলৈ ওলাইছো। ক'ত গৈ আছো, কিয় গৈ আছো এইখিনি জানিবলৈ হ'লে মোৰ ভিডিঅ'টো শেষলৈকে চাব। আৰু লগতে মোৰ মানুহজন অৱশ্যে ফাংচনটোত মানুহজন থাকিব নোৱাৰিব। তেওঁ মোক নমাই পেলাই নিজৰ কৰ্মক্ষেত্ৰলৈ যাবগে। তো বলক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি পুনৰ আমাৰ ফেমিলি গেট টুগেডাৰ এটা হৈছে। অকণমান সৰু সৰু ফাংচনবোৰত আমি যিমান পাৰোঁ চবেই লগ হ'বলৈ চেষ্টা কৰোঁ। আৰু আজি ফাংচনটো হৈছে মোৰ মাজু ভণ্টি তাইৰ ঘৰৰ দ্বিতীয়খন শ্ৰদ্ধলা অনুষ্ঠান। আৰু তাৰ কাৰণে ইয়াত তাই বনালে ভাতকেইটা তাই বিৰাট ধুনীয়াকৈ বনায়, একদম এটা এটা হৈ যায়, খিলা খিলা যোনটো ভাত হয় তেনেকুৱা হয়। আৰু মোৰ আৰু সৰু ভণ্টিৰ ভাগত পৰিলে চিকেন, আৰু এইফালে এয়া হৈছে ৰৌ মাছ। এইখিনি বনাব লাগিব মই আৰু এয়া মোৰ সৰু ভণ্টি। এতিয়া মানুহজনে আমাক থৈ যাবলৈ ওলালে। আৰু খানা যিহেতু বনাওঁতে আজি গৰম বহুত, জোৱাই মাজে মাজে আহি পেলাই অকণমান সহায় কৰি দিছে, ক'ল্ড ড্ৰিংকছ খাব দিছে। এয়া মই এনেকৈ লোকেল ৰৌ মাছ, মায়েও ভাল পায় ময়ো ভাল পাওঁ। ঘৰৰ পৰিয়াল গোট খালে চবেই ভাল পোৱা কিবা এটা বস্তু তাই হ'লেও যোগাৰ কৰে, মই হ'লেও যোগাৰ কৰোঁ। তো এয়া হৈছে আজি লোকেল মাছ, ৰৌ মাছ ফ্ৰাই কৰিলোঁ। ইমান বেছি গৰম পৰিলে জোৱাইক ক'লোঁ তুমিয়ে ওলাই দিয়াচোন কেৰাহীৰ পৰা মাছকেইটা। কিন্তু দেখিলোঁ মাছকেইটা অকণমান বেছিয়ে ভজা গৈছে, কাৰণ ইমান ডাঙৰ গেছত নৰ্মেলি আমাৰ বনাই থকা অভ্যাস নাথাকে। মাছটোত ধুনীয়া তেল অলপো আছিল, পেটু মাথা এনেকৈ মিলাই পেলাই জ্বলা ভাজি এখন বনাইছোঁ ভোট জলকীয়া আৰু ভাতেৰে। আপোনালোকৰ নিজৰ নিজৰ জেগাবোৰত বাৰু মাছৰ পেটু ভাতেৰে বনোৱা হয়নে? যদি হয় কোন জেগাৰ পৰা কমেণ্ট কৰিছে, জেগাটোৰ নাম উল্লেখ কৰিবলৈ নাপাহৰিব। পেটুখিনি বনাই হোৱাৰ পিছত এয়া মই মাংসৰ কাৰণে আলুখিনি ডিপ ফ্ৰাই কৰি লৈছোঁ। আলুখিনি যেতিয়া আগতে ফ্ৰাই কৰা হয় তেতিয়া মাংসৰ জোলত আলুখিনি ভাগি নাযায়, নহ'লে যেতিয়া বেছি কোৱান্টিটিত মাংস বনোৱা যায় আলুবোৰ প্ৰায়ে দেখা যায় ভাগি যায়, আৰু জোলখনৰ টেষ্টটো অলপ মানে ভাল নলগা ধৰণৰ হয় আৰু। তো এতিয়া ষ্টেপ বাই ষ্টেপ মাংসখিনি বনাই আছোঁ। আজি যথেষ্ট গৰম হৈছে, আৰু এয়া প্ৰায় 70জনমান মানুহ হ'ব আজি। তেওঁলোকৰ কাৰণে আমি বাই ভনীকেইজনীয়ে মিলি আজি দুপৰীয়াৰ ভাত সাজ ৰান্ধিলোঁ। আৰু চবেই খাই ভালেই পাইছে, মাংসটো স্পেচিয়েলি চবেই খাই ভাল পালে। এয়া মাংসখিনি উতলিবলৈ দিলোঁ, আৰু এতিয়া ৰুটিখিনি আৰু অকণমান মাছ ফ্ৰাই ওলাই পেলাই দুজনমান আলহী আছে মাংস নোখোৱা, তেওঁলোকক খুৱাই লওঁ। আৰু এইফালে মাংসৰ জোলত ধনিয়া দি দিলোঁ। মাংসৰ জোল বনি হৈয়ে গ'ল। আৰু বলক আজি আমাৰ পৰিয়ালৰ মানুহখিনিকো আপোনালোকক এবাৰ চিনাকি কৰাই দিওঁ। এয়া হৈছে মোৰ মাজু ভণ্টিৰ মানে ভতিজা, এয়া মোৰ তাইৰ ল'ৰা, মোৰ মা, শাহু আৰু এয়া তাইৰ জা জোৱালী। আজি চবেই মিলি ফেমিলি গেট টুগেডাৰটো বহুত ধুনীয়াকৈ এনজয় কৰিলোঁ। থেংক ইউ ফৰ ৱাচিং।